Hello everyone, welcome to Abhi Shiksha. Aji আমি discuss কৰিব গৈ আছো English grammar chapter tenses. So let's start the video. So tense পঢ়াৰ আগতে আমি কেইটামান important point আমি জানিব লাগিব English grammar বহুত important হয় হেবোৰ. So first অতে starting হ'ব subject. So subject বুলি ক'লে ইয়াতে academic subjectৰ কথা কোৱা হোৱা নাই যেনেকৈ math, science, English, social এইবিলাকৰ কথা কোৱা হোৱা নাই ঠিক আছে. So subject টো এটা term হয় English grammarত যোনটো নিজৰ এটা মিনিং আছে ঠিক আছে. সো আমি এতিয়া গম পাম কি হয়. সো ইয়াতে a noun phrase or pronoun representing the person or thing that performs the action of the verb about which something is stated or in a passive sentence that is affected by the action of the verb is called subject. So first noun বুলি ক'লে আমি গম পাওঁ যে যিকোনো বস্তু মানুহৰ বা ঠাইৰ নাম যেতিয়া আমি ক'বলৈ যাওঁ তেতিয়া হেতু কি বুলি কোৱা হয় noun বুলি কোৱা হয় যেনেকৈ ফৰ এক্সাম্পল ৰাম ঠিক আছে এটো এটা এক্সাম্পল লৈছো ৰাম কি হয় এজন মানুহৰ নাম হয় না সো এটো এটা নাউন হয় প্ৰপাৰ নাউন ঠিক আছে তাৰ পিছত আহিব নাউন ফ্ৰেজ বুলি ক'বলৈ গ'লে আমি যেতিয়া কওঁ সাপোজ এক্সাম্পল the bright red car ঠিক আছে সো ইয়াতে কারটো কি হয় এটা নাউন হয় না সো the bright red এই পার্টটোৱে কারটোৰ বিষয়ে মডিফাই কৰি আছে পৰিৱৰ্তন কৰি আছে the bright red car ঠিক আছে এটো এটা এডজেক্টিভ হয় তোমালোকে যদি মন কৰা এডজেক্টিভ হয় সো হে এডজেক্টিভটোৱে কি কৰি আছে মডিফাই কৰি আছে নাউনটোৰ বিষয়ে সো নাউন এটাক যেতিয়া মডিফাই কৰা হয় যেতিয়া আমি এই দুটা লগ লগাই দিও ঠিক আছে হেতু এটা ফ্ৰেজ হয় আৰু সেই ফ্ৰেজটোকে নাউন ফ্ৰেজ বুলি কোৱা হয় ঠিক আছে সো এটো হৈছে নাউন ফ্ৰেজ ঠিক আছে তাৰ পিছত আহিব অৰ pronoun সো pronoun বুলি ক'লে সাপোজ ফৰ এক্সাম্পল যদি লও Ram plays football. Ram loves to eat chicken. ঠিক আছে দুটা সেন্টেন্স আছে Ram plays football, Ram loves to eat chicken. সো ইয়াতে রাম দুটা নাউন আছে যোনটো এজন মানুহৰে কথা কৈ আছে ৰামৰে কথা কৈ আছে ঠিক আছে সো ফার্স্ট সেন্টেন্সত আমি কি গম পালো রাম প্লেজ ফুটবল সেকেন্ড সেন্টেন্সত আমি কি গম পালো রাম লাভস টু ইট চিকেন সো এজন মানুহৰে কথা কৈ আছে বাট দেন যদি ফার্স্ট সেন্টেন্সত আমি রাম দেখিলো তাৰ পিছত যদি এই ৰামটোৰ ঠাইত আমি যদি হি বুলি কওঁ ঠিক আছে যেহেতু ৰাম বয় হয় ঠিক আছে সো হি টু ইউজ কৰিছো ইয়াতে ফার্স্ট সেন্টেন্সত আমি সাবজেক্টটো এনেকৈ ৰাখিব লাগিব ঠিক আছে যেহেতু এটো মেইন প্ৰপাৰ নাউন দিয়া হৈছে ৰাম ঠিক আছে যো আমি গম পাইছো যে ৰামৰ বিষয়ে কৈ আছে ঠিক আছে সো সেকেন্ড সেন্টেন্সত যদি আমি ৰামৰ ঠাইত হিটো লিখো তেতিয়া হলেও আমাক সেম মিনিংই হ'ব যে সেম মানুহজনৰে কথা কৈ আছে সো এনুকাবোৰ ওয়াৰ্ডস হেবোৰক pronoun বুলি কোৱা হয় যোনবোৰ আমি নাউনৰ ঠাইত ইউজ কৰো যাতে নাউনটো বাৰে বাৰে ৰিপিট হৈ না থাকে সো ইয়াতে যদি ৰাম এনেকৈ ৰিপিটে হৈ থাকে তেনে হলে সেন্টেন্সটো আমাৰ বেছি দীঘলীয়া হৈ যায় হয় না বাট দেন ৰামৰ জাগাত আমি কি কৰিলো ৰামটো গুছাই আমি কি কৰিলো হি বুলি লিখিলো তেতিয়াও আমাৰ মিনিংটো সেমে হয় মানে মানুহ এজন মানুহৰে কথা কৈ আছো ঠিক আছে সো হেবোৰ ওয়াৰ্ডছক আমি কি বুলি কোৱা হয় হেবোৰ ওয়াৰ্ডছক আমি pronoun বুলি কওঁ ঠিক আছে সো যেতিয়া এটা নাউন ফ্ৰেজ আৰু লগতে pronoun এটাই ৰিপ্ৰেজেন্ট কৰে এজন মানুহ বা যিকোনো বস্তু এটাই কি পারফর্ম মানে অ্যাকশন পারফর্ম কৰি আছে ঠিক আছে যেতিয়া এজন অ্যাকশন পারফর্ম কৰি থকা মানুহ বা বস্তুৰ নাম আমি কওঁ হেবোৰক আমি কি বুলি কওঁ হেবোৰক আমি সাবজেক্ট বুলি কওঁ মানে কোনে কৰি আছে হে অ্যাকশনটো মানে হে কামটো কোনে কৰি আছে যেতিয়া আমি কোনে কৰি আছে বুলি হুদু তেতিয়া আমি হেতু কি গম পাম যে সাবজেক্টৰ কথা আমি হুদি আছো ঠিক আছে সো সাবজেক্টটো এনেকুৱা ধৰণে হয় যোনে ৰিপ্ৰেজেন্ট কৰে যে মানুহ বা বস্তুটো কোন হয় ঠিক আছে ফৰ এক্সাম্পল যদি আমি লবলৈ যাওঁ সেম কথাই মই কম ৰাম প্লেজ ফুটবল ঠিক আছে ৰাম প্লেজ ফুটবল সো ইয়াতে কি কোৱা হৈছিল ৰাম প্লেজ ফুটবল ইয়াতে সাবজেক্ট কোন হয় ৰাম কাৰণ কোনে কৰি আছে অ্যাকশন প্লেজ ফুটবল কোনে খেলি আছে যেতিয়া আমি হুদিবলৈ যাওঁ তেতিয়া আনসাৰটো কি হ'ব ৰাম সেই কাৰণে এটো কি হয় সাবজেক্ট হয় ঠিক আছে সো তাৰ পিছত কি আহিব আমাৰ Generally, noun, pronoun or adjective words act as a subject of an action. Subject may be singular or plural in number. The subject word in a sentence can be compared exactly like the head of a family or the engine of a train. In other words, the subject word decides the use of verb or helping verb form in a sentence.
So generally noun, pronoun or adjective words ebure ki hisabe act kore, subject hisabe act kore, thik ase. And then subject bur singular ও হব পাৰে, plural ও হব পাৰে, এটা হব পাৰে, এটাতকে বেছি হব পাৰে in number, ঠিক আছে. তাৰ পিছত কি কোৱা হৈছিল যে যেনেকে suppose example এখন ট্ৰেইনখনত যদি ইঞ্জিনটোৱে নাথাকে তেতিয়া হলে ট্ৰেইনখন চলিব জানো, তেনুকা ধৰণে যদি এটা সেন্টেন্সৰ সাবজেক্টটোৱে নাথাকে তেনেহলে সাবজেক্টটো কিবা মিনিং আহিব জানো, নাহে obviously. সো সাবজেক্টটো বহুত ইম্পৰ্টেন্ট হয়, ঠিক আছে. সো এইখিনিত এটোৱে কোৱা হৈছিল যে সাবজেক্টটো বহুত ইম্পৰ্টেন্ট হয় এন্ড দেন এটোৱে ডেসক্ৰাইব কৰে সাবজেক্ট ওয়ার্ডটো কি ডেসক্ৰাইব কৰে যে হেল্পিং ভার্ব আৰু সেই যোনটো ইউজ কৰা হয় আমি ভার্ব যোনটো ইউজ কৰো এটো কেনেকে ফর্ম হ'ব এটা সেন্টেন্সত, ঠিক আছে, এটো ডেসক্ৰাইব কৰে, ঠিক আছে. সো এটো হৈছে সাবজেক্টৰ ওপৰত যে সাবজেক্ট কি হয়. তাৰ পিছত আমি গম পাম এতিয়া যে ভার্ব কি হয়. সো ভার্ব বুলি ক'লে আমি কি গম পাও যে অ্যাকশন ওয়ার্ডস, ক্রিয়া, হয়নে? Words used for predicating, that is saying something about some person or thing are called verbs. So jikono manhu ba bostu kotha jeti ami kobole jao action words heburok ami ki boli koa hoy, heburok ami verb boli ko, hoy na? This is the most essential element in a sentence. There is no existence of a sentence without a verb. Due to its pivotal importance, the verb has a quality of changeability, using which can generate various kinds of sentences and hence the language excels. So সাবজেক্টটো যেনেকৈ ইম্পৰ্টেণ্ট হয় তেনেকুৱা ধৰণে আমাৰ ভাৰ্বটো বহুত ইম্পৰ্টেণ্ট এটা এসেনশিয়েল এলিমেণ্ট হয় সেন্টেন্সৰ, ঠিক আছে. সো লগতে এইটো যেহেতু বহুত ইম্পৰ্টেণ্ট হয় ভাৰ্বৰ এটা কোৱালিটি আছে যে ভাৰ্ব চেঞ্জ হৈ থাকে সেন্টেন্সত, ঠিক আছে. সো সেন্টেন্সত আমি চেঞ্জ হৈ থাকিলে মিনিংটো অলপ চেঞ্জ হৈ যায়, হয়নে? সো তেনেকুৱা ধৰণৰ কোৱালিটি ভাৰ্বৰ আছে. সো ইয়াৰ পিছত আমি যাওঁ নেক্সট স্লাইডলৈ. সো ইয়াতে kinds of verb মানে ভাৰ্বৰ কিমানটা প্ৰকাৰ আছে হেতু আমি এতিয়া গম পাম. সো ফাৰ্স্টতে আমাৰ কোৱা হৈছে যে on the basis of utility, utility মানে উপযোগিতা, ঠিক আছে. verbs can be divided under two major heads. So major heads দুটা major partত divide কৰা হৈছে. ফাৰ্স্টতে আছে main verb আৰু তাৰ পিছত আছে helping verb or auxiliary verb, ঠিক আছে. সো ফাৰ্স্টতে main verb কি হয় আমি জানিলো. Those action words which have both the individual meanings and identity are called main verbs. Example, appreciate your performance. Here the word appreciate does not change its meaning even when it is used as an individual word. So, hebur action words junbur nijor individuality ase, junbur individual word hisapeu use kora hoy, thik ase, aru logote nijor eta identity ase, eta porichoy ase, thik ase. And then ki hoy example to jodi ami sabole jao appreciate your performance, ঠিক আছে. সেই এক্সাম্পলটো আমি দেখি আছো appreciate your performance বুলি লিখা হৈছে, বাট দেন ইয়াতে যদি আমি your performance বুলি আমি হেতু গুছাই দিও, ঠিক আছে, হেতু আতৰাই দিও, তেতিয়া হলেও appreciateৰ নিজৰ এটা মিনিং থাকিব, হয়নে? হেতু মানে উইদাউট মিনিং হৈ নাথাকে. যেনেকৈ ফৰ এক্সাম্পল ইয়াতে here the word appreciate does not change its meaning even when it is used as an individual word. So এইটো এটা পাৰ্ট হয় না, এটা ফ্ৰেজৰ নিচিনাকৈ আছে appreciate your performance. সো যদি ইয়াতে your performance টো কাটি দিও তেতিয়া হলেও appreciateৰ নিজৰ এটা ইন্ডিভিজুৱেলিটি আছে, এটা ইন্ডিভিজুৱেল ৱৰ্ড হিচাপে এটো ইউজ কৰা পাৰা যায়, ঠিক আছে, ইউজ কৰিব পাৰা যায়. সো হেনুকাবোৰ ভাৰ্বক আমি কি বুলি কওঁ, হেবোৰ ভাৰ্বক আমি মেইন ভাৰ্ব বুলি কওঁ, ঠিক আছে. তাৰ পিছত আহিব আমাৰ হেল্পিং ভাৰ্ব অৰ অক্সিলাৰি ভাৰ্ব. এবোৰ বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে. Those words which in association with the main verbs provide a definite meaning and identification to the sentence are called helping verb or auxiliaries. She is reading a book. In this sentence, the word is a helping verb and its use with the main verb reading shows the continuity of the action. This sentence is in the present continuous tense form. So, yate ma example or hoite ma bujai diu. She is reading a book. Yate reading to ki hoy? Hetu eta verb hoy, hoy ne? Etu eta main verb hoy. So, yate reading or agot eta likha hoise is. Juntu ki hoy? Helping verb hoy. June ki bujai ase? Those words which in association with the main verb etu hoise reading, hoy ne? Etu tumalke monor kiba main verb, ঠিক আছে. তাৰ পিছত is to hoise amar helping verb. So, যেতিয়া main verbৰ লগত এটা word, ঠিক আছে, যেনেকৈ helping verb এটা থাকিব যোনে ডেফিনিট মিনিং এটা বুজাব বা আইডেন্টিফিকেশ্যন টু দি সেন্টেন্স. যেনেকৈ ইয়াতে কি বুজাই আছে, she is reading a book. ইয়াতে এটা কণ্টিনিউটি অফ দি একশ্যন, মানে she is তাই পঢ়ি আছে বুকখন. সো সেইটো আমি কি গম পালোঁ, এটা
হেতু এটা সেন্টেন্স হয় কি হয় প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ফৰ্মৰ ঠিক আছে সো তেনুকা ধৰণৰ ওয়াৰ্ড যোনবোৰ থাকে হেল্পিং ভাৰ্ববোৰ থাকে সেইবোৰ ওয়াৰ্ডে কি কৰে মেইন ভাৰ্বৰ লগত লগ লাগি আমাক এটা কন্টিনিউটি অফ দি একশন মানে সেই একশনটো কেনেকৈ কৰা হৈছে she is reading বা she was reading তাই পঢ়ি আছিলে ঠিক আছে সো মেইন ভাৰ্বৰ লগত সেই ওয়াৰ্ডটো জয়েন কৰাৰ পিছত আমি গম পালো যে কেনেকৈ ধৰণে কিতিয়া ঠিক আছে সো তেনুকা ধৰণৰ যেতিয়া আমি কোৱেশ্চন সুধিব যাও she is reading তাই পঢ়ি আছে she is ঠিক আছে এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ফৰ্মত আছে and then যদি ইয়াতে থাকিলে হয় she was reading তেতিয়া আমাৰ কি গম পালো হয় এটো past continuousত থাকিলে হয় ঠিক আছে সো তেনুকাবোৰ ওয়াৰ্ডত আমি কি বুলি কোৱা হয় হেবোৰক আমি ভাৰ্ব বুলাকক আমি হেল্পিং ভাৰ্ব বুলি কও ঠিক আছে মেইন ভাৰ্বৰ লগত হেবোৰে লগ লাগি আমাৰ সেন্টেন্সটোত এটা ডেফিনিট মিনিং এটা প্ৰভাইড কৰে ঠিক আছে তাৰ পিছত কি হ'ব অন দি বেসিস অফ অবজেক্ট the verbs are subdivided into two kinds objector হিচাপেও ভাৰ্বৰ দুটা কাইন্ড আছে যেনেকৈ ফৰ এক্সাম্পল ট্ৰান্সিটিভ ভাৰ্ব and then এতে থাকিব ইনট্ৰান্সিটিভ ভাৰ্ব ঠিক আছে সো ফাৰ্স্টতে আমি ট্ৰান্সিটিভ ভাৰ্ব কি হয় জানিলো those main verbs which are accompanied with some direct or indirect object or which affect something directly or indirectly are called transitive verbs example দিয়া হৈছে a lecturer delivers lectures ইয়াতে subject কোন হয় a lecturer এটো কি হয় subject and then delivers to কি হয় verb আৰু লগতে ইয়াতে এটা word দিয়া হৈছে lectures যোনটো কি হয় এটো এটা object হয় সো তেনুকা ধৰণৰ যেতিয়া থাকিব those main verbs which are accompanied with some direct so যেতিয়া main verbৰ লগত indirectly by directly এটা objectৰ কথা উল্লেখ কৰা যায় ঠিক আছে যেতিয়া লিখা যায় তেতিয়া হেবোৰ verbক আমি কি বুলি কোৱা হয় হেবোৰ verbক আমি কি বুলি কও ট্ৰান্সিটিভ verb বুলি কও here the verb delivers is attached to the word lectures হয়নে if the word lectures is not used in the sentence the meaning of the sentence remain unclear so ইয়াতে যদি lecture টো আমি নিলিখো ঠিক আছে সো ইয়াতে মিনিং টো আমাৰ আনক্লিয়াৰ হয় a lecturer delivers what কি ডেলিভাৰ কৰে আমি যদি গমেই নাপাওঁ হয় সো হেটো এটা মিনিং টো আনক্লিয়াৰ হৈ থাকে আমি মানে বুজি নাপাম তেনেকৈ ক'লে বাট দেন যেতিয়া আমি লেকচাৰছ টো লিখিলো হেটো এটা অবজেক্ট হয় না সো তেনুকা ধৰণৰ যেতিয়া এটা মেইন ভাৰ্বৰ লগত একাম্পানি কৰিব এটা অবজেক্টে directly হক বা indirectly হক হেবোৰ ভাৰ্বক আমি কি বুলি কও হেবোৰ ভাৰ্বক আমি ট্ৰান্সিটিভ ভাৰ্ব বুলি কও ইয়াতে সো the use of word lectures is quite obligatory here সো ইয়াতে অবজেক্ট যোনটো লেকচাৰ হয় হেতু এটা quite obligatory মানে mandatory হয় টার্মটো ইয়াতে ইউজ কৰিব কাৰণে ঠিক আছে সো এটো হৈছে ট্ৰান্সিটিভ ভাৰ্বৰ লগত অবজেক্টটো ইনডাইৰেক্টলি বা ডাইৰেক্টলি একাম্পানি কৰে তেতিয়া আমি গম পাম যে এটো এটা ট্ৰান্সিটিভ ভাৰ্ব হয় ঠিক আছে সো তাৰ পিছত আহিব আমাৰ ইনট্ৰান্সিটিভ ভাৰ্ব those verbs which are not accompanied with any object whether direct or indirect or the verbs which do not affect anything directly or indirectly or the verbs whose effect is confined with the subject only are called intransitive verbs Smita loves in this sentence the verb loves is not attached to any object the meaning of the sentence is clear so love is an example of the intransitive verb so yate jodi ami sabole jao yar agot jehetu ami likhi asilu a lecturer delivers lectures to কি আছিল অবজেক্ট আছিল ঠিক আছে সো ইয়াতে এক্সাম্পলত কি দিয়া হৈছে স্মিতা লাভস ঠিক আছে সো ইয়াতে মেইন ভাৰ্বৰ পিছত আৰু একো ধৰণৰে অবজেক্ট ডাইৰেক্টলি বা ইনডাইৰেক্টলি ইয়াতে লিংক কৰা হোৱা নাই তাৰ মানে কি আমি গম পালো যে স্মিতা লাভ বুলি ক'লেও ইয়াৰে সেন্টেন্সৰ মিনিংটো আমি ক্লিয়াৰ বুজি পালো যে স্মিতাই হাঁহিছে ঠিক আছে স্মিতাই হাঁহে তেনুকা ধৰণে আমি গম পালো যে সেই সেন্টেন্সটো মিনিংটো তেনুকাই হ'ব সো ইয়াতে কোনো ধৰণৰ অবজেক্টৰ দৰকাৰ হোৱা নাই ঠিক আছে সো তেনুকা ভাৰ্বৰ আমি কি বুলি কও হেবোৰ ভাৰ্বক আমি ইনট্ৰান্সিটিভ ভাৰ্ব যোনবোৰৰ লগত কোনো ধৰণৰ অবজেক্ট নাথাকে ডাইৰেক্টলি হওক বা ইনডাইৰেক্টলি হওক ঠিক আছে সো ইয়াতে সো লাভ ইজ এন এক্সাম্পল অফ দি ইনট্ৰান্সিটিভ ভাৰ্ব ঠিক আছে সো লাভ টু কি হয় ইনট্ৰান্সিটিভ ভাৰ্বৰ এটা এক্সাম্পল ঠিক আছে Verbs are classified as strong and weak according to the manner in which they form the past tense and the past participle. So, aru duta prokar ase strong verbs aru weak verb. ঠিক আছে strong verb কি হয় such verbs whose three forms are quite different from each other are called strong verbs. Example go, went, gone, write, wrote, written, write, wrote, written. So yate ki gom palu je such verbs junbur verbs hot three forms mane ami ki gom palu present past aru past participle ঠিক আছে এই তিনটা ফর্মে
এটুটকে বেলেগ ঠিক আছে আৰু কোৱাইট ডিফাৰেণ্ট হয় ফ্ৰম ইচ আদাৰ এটুটকে আমাৰ ডিফাৰেণ্ট হয় যেনেকৈ ইয়াতে আমি দেখিছোঁ গোৰ পিছত আকৌ গো নাই ইয়াতে কি দিয়া হৈছে পাষ্ট ফৰ্মত ৱেণ্ট বুলি দিয়া হৈছে চ' এইটো আমাৰ ডিফাৰেণ্ট হৈ যায় বাট মিনিং একেই হয় ঠিক আছে জাষ্ট ৱৰ্ডটো ডিফাৰেণ্ট হৈছে তাৰপিছত কি ক'লে গন ঠিক আছে চ' তেনেকুৱাবোৰ ভাৰ্বক আমি কি বুলি কওঁ সেইবোৰ ভাৰ্বক আমি ষ্ট্ৰং ভাৰ্ব বুলি কওঁ ঠিক আছে তাৰপিছত আহিব আমাৰ উইক ভাৰ্ব দিছ ভাৰ্বছ হেভ এটলিষ্ট 2 ফৰ্মছ ছেম ইন স্পেলিং এক্সাম্পল কাট shut চ' ইয়াতে এই যোনখন টেবল আছে ইয়াতে কি দিয়া হৈছে যে উইক ভাৰ্বৰ কেইটামান এক্সাম্পল দিয়া হৈছে চ' উইক ভাৰ্বত কি হয় এটলিষ্ট 2 ফৰ্মছ ছেম মানে দুটা ফৰ্মৰ এটলিষ্ট কৈছে ঠিক আছে চ' দুটা ফৰ্মৰ স্পেলিংটো একেই থাকে ঠিক আছে ইয়াতে যিহেতু স্পেলিং টোটেলি বেলেগ আছিল হয়নে গো ৱেণ্ট কন চ' ইয়াতে কি হ'ব প্ৰেজেণ্ট ফৰ্মত কি আছে কাট পাষ্ট ফৰ্মতো কি হ'ব কাট তাৰপিছত পাষ্ট পাৰ্টিচিপল ফৰ্মতো কাটে থাকিব চ' এইবোৰক আমি কি বুলি কওঁ এইবোৰক আমি উইক ভাৰ্ব বুলি কওঁ ঠিক আছে এইটো এটা টেবল হয় তোমালোকে এইটো ভালকৈ চাই ল'বা ঠিক আছে যেনেকৈ শাৰ্ট ৰিড ঠিক আছে wished চ' ইয়াতে কি দেখিছোঁ ফাৰ্ষ্ট প্ৰেজেণ্ট ফৰ্মত বেলেগ আছে ছেকেণ্ড আৰু থাৰ্ড এই দুটা ছেইম হয় ঠিক আছে যিহেতু ইয়াতে এটলিষ্ট 2 ফৰ্মছ ছেইম ইন স্পেলিং চ' আমি কি গম পালোঁ সেইটো এটা উইক ভাৰ্বৰ এক্সাম্পল হয় ঠিক আছে চ' ইয়াতে আমি কি বুজি পালোঁ ষ্ট্ৰং ভাৰ্ব আৰু উইক ভাৰ্ব চ' নেক্সট আমি যাওঁ চ' এতিয়া আমাৰ আহিব টেন্স এক্সেক্টলি টেন্স কি হয় টেন্স বুলি ক'লে আমি কি গম পাম যে কোনো এটা কাম কোনটো টাইমত কৰা হৈছে যেতিয়া আমি ক'বলৈ যাওঁ তেতিয়া আমি সেইটো কি বুলি কওঁ সেইটোক আমি টেন্স বুলি কওঁ যে টেন্স মানে কি হয় যে কোনোবা এটা কাম কোনটো টাইমত কৰা হৈছে ঠিক আছে কাল ঠিক আছে এইটো অসমীয়াত কাল বুলি কয় হয়নে চ' তিনিটা টাইপৰ টেন্স আছে প্ৰেজেণ্ট তাৰপিছত পাষ্ট আৰু ফিউচাৰ ঠিক আছে In order to show at what stage the action is, both the tenses are subdivided into 4 heads. They are indefinite, continuous, perfect, and perfect continuous. So, kuntu stage ase he action to juntu ami kotha koi asu je eta action ami kuntu time on koru titia ami hetu kobole jao titia hetu ki boli koa hoy tense boli koa hoy tense tinita prakarar ase ki ase present, past, and future. So, ei tinitar কোনটো ষ্টেজত আছে ঠিক আছে একশ্যনটো কোনটো ষ্টেজত আছে যেতিয়া আমি ক'বলৈ যাওঁ সেইটোতো চাব ডিভিজন আছে 4টা কি আছে ইনডিফিনিট মানে সিম্পল কণ্টিনিউয়াছ পাৰফেক্ট আৰু পাৰফেক্ট কণ্টিনিউয়াছ চ' প্ৰেজেণ্ট টেন্সৰ আণ্ডাৰতো এই 4টা আছে পাষ্ট টেন্সৰ আণ্ডাৰতো এই 4টা চাব ডিভিজন আছে আৰু ফিউচাৰৰ আণ্ডাৰতো এই 4টা চাব ডিভিজন আছে চ' আমি এতিয়া এটা এটাকৈ গম পাম যে কোনটো কি হয় ঠিক আছে চ' ফাৰ্ষ্টতে আহিব প্ৰেজেণ্ট টেন্সক লগতে আৰু কি নামেৰে জনা যায় the present indefinite tense নাইবা simple words যদি ক'বলৈ যাওঁ তেতিয়া কি ক'ম simple present tense ঠিক আছে we use this tense form to refer things that are always true situation that exist now and will go on indefinitely for general time habits or things that happen regularly universal truth so এই 4টা যোনটো পইণ্ট দিয়া হৈছে এইটোৱে কৈছে যে আমি simple present tense কেতিয়া ইউজ কৰিব পাৰোঁ ঠিক আছে কেতিয়া ইউজ কৰা যায় যেনেকৈ যদি মই ক'বলৈ যাওঁ থিংছ ডেট আৰ অলৱেজ ট্ৰু যোনবোৰ বস্তু সদায় সত্য থাকে ঠিক আছে যোনবোৰ সদায় সঁচা সেইবোৰকো চিম্পল প্ৰেজেণ্ট টেন্সৰ আণ্ডাৰতে কওঁ ঠিক আছে তাৰপিছত আমাৰ ইন জেনেৰেল যদি মই বুজাবলৈ যাওঁ যেনেকৈ ইউনিভাৰ্চেল ট্ৰুথ যোনবোৰ আমি চেঞ্জ কৰিব নোৱাৰোঁ সেইবোৰো আমি চিম্পল প্ৰেজেণ্ট টেন্সৰ আণ্ডাৰতে কৰিম তাৰপিছত যোনবোৰ হেবিট আমি ৰেগুলাৰলি কৰোঁ যেনেকৈ আমি সদায় ব্ৰাছ কৰোঁ হয়নে আমি ব্ৰাছ কৰাটো আমি ৰেগুলাৰলি কৰি থাকোঁ চ' সেইটো চেঞ্জ নহয় সেইটো কাৰণে আমি সেইটোকো চিম্পল প্ৰেজেণ্ট টেন্স বুলি কওঁ ঠিক আছে চ' এইকেইটাই হৈছে যে কেতিয়া আমি চিম্পল প্ৰেজেণ্ট টেন্স ইউজ কৰোঁ এক্সাম্পল দিয়া হৈছে দ্য ছান ৰাইজেছ ইন দি ইষ্ট হি অলৱেজ কামছ হিয়াৰ অন ছানডেজ সীমা এণ্ড ৰেণু আৰ গাৰ্লছ আই গেট আপ এট 6 এভৰি মৰ্ণিং চ' এইকেইটা যদি আমি চাবলৈ যাওঁ এই চিটুৱেশ্যন কেইটাৰ লগতে মিলা হয়নে যেনেকৈ দ্য ছান ৰাইজেছ ইন দি ইষ্ট চ' এইটো এটা ইউনিভাৰ্চেল ট্ৰুথ আমি যোনটো চেঞ্জ কৰিব নোৱাৰোঁ ঠিক আছে চ' তেনেকুৱা ধৰণৰ এক্সাম্পল দিয়া হৈছে চ' ইন জেনেৰেল যদি আমি বুজিবলৈ যাওঁ তেতিয়াহ'লে আমি গম পালোঁ যে চিম্পল প্ৰেজেণ্ট টেন্স সেইবোৰে হয় যোনবোৰত আমি ক'বলৈ যাওঁ ইউনিভাৰ্চেল ট্ৰুথ যোনবোৰ আমি চেঞ্জ কৰিব নোৱাৰোঁ যোনবোৰ আমি চেঞ্জ কৰিব নোৱাৰোঁ যোনবোৰ অলৰেডি নেচাৰে কৰি থৈ দিছে যেনেকৈ দ্য ছান ৰাইজেছ ইন দি ইষ্ট আমি সেইটো চেঞ্জ কৰিব নোৱাৰোঁ যোনবোৰ ইউনিভাৰ্চেল ট্ৰুথে হৈ থাকিব
সেইবোৰ এটা ধৰি লওঁ তাৰপিছত হেবিটছৰ কথা যোনটো ক'লোঁ যে উই ব্ৰাছ ৰেগুলাৰলি চ' সেইটো এটা হেবিট হয় যোনটো আমি কি ক'ব পাৰোঁ সেইটোও এটা চিম্পল প্ৰেজেণ্ট টেন্স তাৰপিছত কি আহিব থিংছ ডেট আৰ অলৱেজ মই যোনটো ক'লোঁৱে যোনবোৰ সঁচা সদায় সঁচা সেইবোৰ হয় আৰু লগতে আমি এক্সাম্পলৰ পৰা যদি আমি বুজিবলৈ ট্ৰাই কৰোঁ হি অলৱেজ কামছ হিয়াৰ অন ছানডেজ সি সদায় ইয়াতে ছানডে আহে চ' সেইটোও এটা চিম্পল প্ৰেজেণ্ট টেন্সৰে কথা কোৱা হৈছে চ' সেইটো এটা হেবিট হৈ গৈছে হয়নে ৰেগুলাৰলি যিহেতু এনে গম পালোঁ যে ৰেগুলাৰলি হৈ আছে সেইটো হেবিট অলৱেজ বুলি ক'লে মানে সদায় আহে ঠিক আছে চ' সেইটো আমি গম পালোঁ যে এইটো এটা চিম্পল প্ৰেজেণ্ট টেন্স হয় অ'কে চ' ফাৰ্ষ্টতে আমি এফাৰ্মেটিভ পজিটিভ চেণ্টেন্স কেনেকৈ ফৰ্ম কৰিম কেনেকৈ লিখিম চিম্পল প্ৰেজেণ্ট টেন্সত চ' সেইটো চাব লাগিব পেটাৰ্ণ দিয়া হৈছে কেনেকৈ লিখা যায় তাৰপিছত কিছুমান ৰুলো দিয়া হৈছে চ' ফাৰ্ষ্টতে পেটাৰ্ণটো চাব লাগিব অ'কে পেটাৰ্ণটোত প্ৰথমতে কি দিয়া হৈছে ছাবজেক্ট যিহেতু মই ফাৰ্ষ্ট ষ্টাৰ্টিঙতে কৈছিলোঁ ছাবজেক্টটো বহুত ইম্পৰ্টেণ্ট হয় যে কোনে কৰি আছে একশ্যনটো ঠিক আছে এটা চেণ্টেন্সত বহুত ইম্পৰ্টেণ্ট হয় অ'কে চ' তাৰপিছত আহিব ভাৰ্ব ওৱান চ' ভাৰ্ব ওৱান বুলি ক'লে আমি কি বুজি পাম এতিয়া যেনেকৈ মই যদি ক'বলৈ যাওঁ অ'কে যে ইয়াতে 5টা ফৰ্ম আছে অ'কে ভাৰ্বৰ 5টা ফৰ্ম চ' তাৰে ভিতৰত আমি অকল 3টা ফৰ্ম এতিয়া পঢ়িম চ' প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল চ' আগলৈ আমি বাকী দুটাও পঢ়িম চ' প্ৰথমতে আমি 3টা ফাৰ্ষ্টতে ষ্টাৰ্টিং কৰোঁ চ' প্ৰেজেণ্ট ফৰ্মত এইটো বহুত বেছ ফৰ্মৰ কথা কৈছে ঠিক আছে যেনেকৈ ফৰ এক্সাম্পল যদি আমি যাওঁ এক্সাম্পল ৰাইট অ'কে এইটো একদম চিম্পল ফৰ্মতে আছে ৰাইট তাৰপিছত পাষ্ট ফৰ্মত যদি আমি ক'বলৈ যাওঁ এইটো কি হ'ব ৰোড হয়নে তাৰপিছত আহিব পাষ্ট পাৰ্টিচিপল এইটোত কি হ'ব ৰিটেন চ' এই 3টা হৈছে ডিফাৰেণ্ট টাইপছ অফ ফৰ্মছ অফ ভাৰ্ব অ'কে 3টা টাইপ এতিয়া প্ৰথমতে মই ক'ম তাৰপিছত লাহে লাহে মই বাকী 2টা টাইপো ক'ম অ'কে চ' এইটো হৈছে ফাৰ্ষ্টটো হৈছে ভাৰ্ব 1 ভাৰ্ব 2 ভাৰ্ব 3 চ' ফাৰ্ষ্টতে ভাৰ্ব 1টো হৈছে আমাৰ প্ৰেজেণ্ট ফৰ্মত যোনটো থাকিব সেইটো হ'ব ভাৰ্ব 1 তাৰপিছত পাষ্ট ফৰ্মত যোনটো থাকিব সেইটো হ'ব ভাৰ্ব 2 তাৰপিছত পাৰ্টিচিপলত যোনটো থাকিব সেইটো হ'ব ভাৰ্ব 3 চ' ইয়াতে যিহেতু ভাৰ্ব 1 বুলি কৈছে চ' আমি গম পাম যে প্ৰেজেণ্ট ফৰ্মৰ কথা কৈছে তাৰে আগতে মই ক'লোঁ যে ভাৰ্ব 1 তাৰপিছত এছ বা ইএছ আমি এড কৰিব লাগিব ঠিক আছে এইটোৰো ৰুল কেইটামান আছে তাৰপিছত ডট মানে বাকীখিনি চেণ্টেন্সৰ কথা কৈছে এক্সাম্পলটো চাই লওঁ আই লাৰ্ণ মাই লেচন দে লাৰ্ণ দেয়াৰ লেচনছ Sita sings a sweet song. He goes to school. You write a letter. We play hockey. এইটো বহুত বেছিককৈ আছে হয়নে বেছ ফৰ্মতে আছে চ' ফাৰ্ষ্ট ফৰ্মতে আছে যিহেতু ভাৰ্ব 1 বুলি মেনশ্যন কৰা হৈছে চ' ইয়াতে দেখি আছোঁ যে লাৰ্ণ এইটো ভাৰ্ব 1এ হয় প্ৰেজেণ্ট ফৰ্মত আছে তাৰপিছত কি দিয়া হৈছে এইটোতো লাৰ্ণ এইটো ছিংছ গ'জ ৰাইট প্লে এইবোৰ চব ভাৰ্ব 1 ফৰ্মত আছে অ'কে চ' পেটাৰ্ণটো কি হয় পজিটিভ চেণ্টেন্সৰ পেটাৰ্ণ হৈছে এইটো ফাৰ্ষ্টতে ছাবজেক্ট তাৰপিছত ভাৰ্ব 1 প্লাছ এছ বা ই এছ এইটোৰ এটা ৰুল আছে এতিয়া আমি চাম ৰুল নম্বৰ 1 এছ অৰ ই এছ ইজ এডেড টু দি ফাৰ্ষ্ট ফৰ্ম অফ দ্য ভাৰ্ব when the subject is in the third person so এতিয়া আমি কি গম পালোঁ যেতিয়া আমাৰ থাৰ্ড পাৰ্চনত থাকিব যেনেকৈ হি শ্বি ইট এণ্ড অফ ছিংগুলাৰ নাম্বাৰ আৰু লগতে ছিংগুলাৰ নাম্বাৰ হ'ব লাগিব এটা হ'ব লাগিব আৰু লগত থাৰ্ড পাৰ্চনত যেতিয়া আমি এটা চেণ্টেন্স ক'বলৈ যাওঁ তেতিয়া আমি ফাৰ্ষ্ট ফৰ্ম অফ দি ভাৰ্ব যোনটো এইটো হয় এইটোৰ লগত আমি এছ বা ই এছ আমি লিখিব লাগিব যেনেকৈ এক্সাম্পল দিয়া হৈছে চেণ্টেন্স নম্বৰ 2 আৰু চেণ্টেন্স নম্বৰ 5ত চ' চেণ্টেন্স নম্বৰ 2ত কি দিয়া হৈছে চিটা ছিংছ আ চুইট চং এছটো ইয়াতে দিয়া হৈছে কাৰণ ইয়াতে কি কোৱা হৈছে চিটা কি হয় এইটো এটা থাৰ্ড পাৰ্চন অ'কে যিহেতু এটা দিছে এনি ছিংগুলাৰ নাউন ছাবজেক্ট ইজ ট্ৰিটেড এজ এ থাৰ্ড পাৰ্চন এক্সাম্পল চিটা কাৰ জয়পুৰ এক্সেট্ৰা এক্সেপ্ট উইচ ইজ আই পাৰ্চন চ' আই বুলি ক'লে সেইটো থাৰ্ড পাৰ্চন নহয় ঠিক আছে বাট দেন যদি ইয়াতে থাৰ্ড পাৰ্চন মেনশ্যন কৰা হৈছে যেনেকৈ এইটো চিটাটো কনচিডাৰ কৰা হৈছে এজ এ থাৰ্ড পাৰ্চন চ' থাৰ্ড পাৰ্চনো মেনশ্যন কৰা হৈছে সেইকাৰণে আমি ফাৰ্ষ্ট ফৰ্মৰ ভাৰ্বত লগত আমি এছ বা ই এছ লিখিব লাগিব চ' ইয়াতে আমি এছটো এড কৰিছোঁ ঠিক আছে ইয়াতে ই এছ নহয় এছটো এড হ'ব তাৰপিছত কি হৈছে ৰুল নম্বৰ 2 ইফ দ্য ছাবজেক্ট অফ আ চেণ্টেন্স ইজ ইন প্লুৰেল নাম্বাৰ উই দে দ্য ভাৰ্ব ইউজড will also be in plural form that is s or es is not added to verbs see sentences number 4 and 6 above so
6 আৰু 4ত কি আমি কি গম পালো যে ইয়াতে কি দিয়া হৈছে যে প্লুৰেল নম্বৰত আছে হয়নে ডে বুলি মেনশন কৰা হৈছে সেইকাৰণে আমি কি গম পালো এইটো প্লুৰেল নম্বৰতে আছে আৰু লগতে উই বুলি কোৱা হৈছে সেইটো প্লুৰেল নম্বৰ হয় সো ইফ দ্য সাবজেক্ট অফ আ সেন্টেন্স ইজ ইন প্লুৰেল নম্বৰ যদি সাবজেক্টটো প্লুৰেল নম্বৰত থাকে মানে দুটাতকৈ বেছি থাকে তেতিয়া কি হ'ব দ্য ভাৰ্ব ইউজড উইল অলৱেজ বি ইন প্লুৰেল ফৰ্ম আৰু লগতে কি হ'ব প্লুৰেল ফৰ্মত থাকিব যোনটো মিনিং কি হয় যে এছ আৰু ইএছ এড নহয় ঠিক আছে এছ আৰু ইএছ তেতিয়াহে এড হ'ব যেতিয়া সাবজেক্টটো কি হ'ব থাৰ্ড পাৰ্সনত থাকিব তেতিয়াহে আমি এছ আৰু ইএছ এড কৰিব পাৰিম আৰু লগতে সেইটো সিঙ্গুলাৰ নম্বৰত থাকিব লাগিব ওকে সো সেই দুটা কন্ডিশন আছে ফাৰ্স্ট কন্ডিশনটো আকৌ এবাৰ আমি চাই লওঁ ফাৰ্স্ট কন্ডিশনত কেতিয়া এড হ'ব যেতিয়া ফাৰ্স্ট ফৰ্ম অফ ভাৰ্ব when the subject is in the third person যেতিয়া থাকিব আৰু লগতে সিঙ্গুলাৰ নম্বৰ থাকিব তেতিয়া আমি এছ বা ইএছ আমি লগাব লাগিব বাট দেন যদি হেতু প্লুৰেল নম্বৰত আছে ওকে সো তেতিয়া আমি এছ বা ইএছত আমি লিখিব নোৱাৰো ভাৰ্বটো মেইন ফৰ্মত যোনটো ভাৰ্ব থাকিব হেতু আমি ইএছ আৰু এছ বা ইএছ আমি লগাব নোৱাৰো ওকে তাৰপিছত স্পেলিং ৰুলছো আছে ওকে ৰুল নম্বৰ 3 I and you subjects do not take verbs with s or es সো ইয়াতে লগতে আৰু এটা কৈ দিও I আৰু you লগত s বা es এড নহয় ভাৰ্বত ঠিক আছে এটো মনত ৰাখিবা যেনেকৈ সি সেন্টেন্স নম্বৰ 1 and 3 above I বুলি দিয়া হৈছে সেইকাৰণে আমি কি ইয়াতে s দিয়া নাই হয়নে সো এটো মনত ৰাখিবা আৰু লগতে নম্বৰ 3 সেন্টেন্সটো you write a letter ইয়াতে আমি s দিয়া নাই কাৰণ ইয়াতে you বুলি মেনশন কৰা হৈছে সেইকাৰণে আমি মনত ৰাখিবা I you আৰু লগতে যেতিয়া প্লুৰেল ফৰ্মত থাকিব তেতিয়া s আৰু es এড নহয় ভাৰ্বৰ লগত ঠিক আছে remember the following spelling rules while adding s or es to the first form of the verb so এতিয়া আমি কেটামান স্পেলিং ৰুলস জানিব লাগিব যেতিয়া ফাৰ্স্ট ফৰ্ম অফ দি ভাৰ্ব থাকিব তেতিয়া আমি s বা es আমি লিখিব লাগে না হেতু চাব লাগিব add es to the first form of verb if it ends in ch sh o ss zz or x example so ইয়াতে কি কৈছে যে আমি এড কৰিব লাগিব es ওকে es কোড কোড এড কৰিব লাগিব ফাৰ্স্ট ফৰ্ম অফ ভাৰ্ব যোনটো এন্ড হ'ব ch sh o ss zz আৰু x এইকেটা যদি থাকে ভাৰ্বৰ যদি ভাৰ্বটো এইকেটা ওয়াৰ্ডৰ যদি এন্ড হয় তেতিয়া আমি হেতুৰ লগত es এটা এড কৰিব লাগিব যেনেকৈ ফৰ এক্সাম্পল ইয়াতে দিয়া হৈছে push সো এইটো এন্ড কিহেৰে হৈছে sh হয়নে সো মই কি কৈছিলো যে যেতিয়া to the first form of verb if it ends to the end হয় ch sh o ss zz or x এইটোৰে যদি end হয় তেতিয়া আমি কি কৰিব লাগিব es লগাব লাগিব সো ইয়াতে push আছে sh আছে সো ইয়াৰ পিছত কি আহিব pushes es টো এড হৈ যাব ঠিক আছে দেন এক্সাম্পল কি চালো ss আছে সো es এড হৈ গৈছে sh আছে brushes হৈ গৈছে ss আকৌ আছে crosses catch catches fixes এনেকে ধৰণৰ এক্সাম্পল দিয়া হৈছে সো আমি তো মনত ৰাখিব লাগিব যদি sh ss zz তেনেকুৱা ধৰণৰ যদি এন্ডিংত যদি তেনেকুৱা ধৰণৰ ওয়াৰ্ড থাকে তেতিয়া হলে আমি কি কৰিব লাগিব es এটা এড কৰিব লাগিব ঠিক আছে তাৰ পিছত সেকেন্ড ৰুলটো হ'ব if a verb ends in y and there is a consonant before y then y is replaced with I and es is added to the verb so ইয়াতে কি কৈছে যদি এটা verb end হয় y ৰে y যদি থাকে লাষ্টত আৰু লগতে y টোৰ আগত যদি এটা কনসনেন্ট থাকে ওকে y টোৰ আগত যদি যিকোনো এটা কনসনেন্ট থাকে তেতিয়া আমি কি কৰিব লাগিব যে হেতু y টো আমি ৰিপ্লেস কৰিব লাগিব কিহৰ লগত I লগত আৰু প্লাস es এটা আহি যাব ঠিক আছে লগতে es টো এড হৈ যাব যেনেকৈ ফৰ এক্সাম্পল মই যদি কওঁ cry এন্ডিং কি হৈছে y ৰ আগত কি আছে কনসনেন্ট যোনটো r হয় সো ইয়াতে y টো কি হ'ব এটো ৰিপ্লেস হৈ যাব উইথ I আৰু লগতে es এটা আগত এড হৈ পিছত এটা এড হৈ যাব ওকে সো কি হল আলটিমেটলি CRIES ওকে ইয়াতে y টো ৰিপ্লেস হৈ গল লগতে কি হল এড কি হল I plus es ঠিক আছে তেনেকৈ ধৰণে fly flies carry carries ওকে সো এটো হৈছে সেকেন্ড ৰুলটো যোনটোত কি কৈছে যে যদি ভাৰ্বটো y ৰে এন্ড হয় আৰু লগতে y ৰ আগত যদি কনসনেন্ট থাকে তেতিয়া হলে y টো ৰিপ্লেস হৈ যাব I তাৰ পিছত I ৰ লগত es এটা এড হৈ যাব ঠিক আছে পিছত then আহিব আমাৰ থাৰ্ড পইণ্টটো but if there is a vowel a e i o u before y then only s is added to the first form of the verb so কি হ'ব যদি ইয়াতে আৰু এটা কন্ডিশন দিয়া আছে y টো যদি end হয় আৰু y ৰ আগত যদি এটা vowel থাকে a e i o u ঠিক আছে সো তেতিয়া কি হ'ব
যে এনেকুৱা ফাৰ্ষ্ট যোনটো আমি চালোঁ সেনেকুৱা নহ'ব কি হ'ব অনলি এছ টু এড কৰা হ'ব যেনেকৈ ফৰ এক্সাম্পল প্লে ৱাই আছে ৱাইৰে এণ্ড হৈছে বাট ৱাইৰ আগত কি দিয়া হৈছে হৈছে প্লে হয়নে এইটো যিহেতু লিখা হৈছে আমি কি গম পাওঁ সেইটো কি হয় এটা ভাৱেল হয় চ' সেইটোত একো বেলেগ সলনি নহয় জাষ্ট পিছপিনে এটা ৱাইৰ পিছত এটা এছ লিখা যাব ঠিক আছে এইটো মনত ৰাখিব তোমালোকে চ' এইবোৰ কণ্ডিশ্যনছ খুব ইম্পৰ্টেণ্ট হয় আমি যিহেতু ভুল নকৰোঁ সেইটো কাৰণে এইবোৰ দিয়া হৈছে চ' এতিয়া আমি নেক্সট 4th নম্বৰ ৰুলটোলৈ যাওঁ টু অল আদাৰ ভাৰ্বছ এণ্ড অনলি এছ এইবোৰৰ বাহিৰে বেলেগ আদাৰ ভাৰ্বছৰ লগত আমি অকল এছ লিখিব লাগিব ঠিক আছে ই এছ লিখিব নালাগে ই এছৰ কাৰণে অলৰেডি মই ৰুলটো কৈছিলোঁ এছ এইচ জেড জেড এছ এছ সেইবোৰৰ লগতহে ই এছটো এড হয় লগতে কিহৰ লগত এড হ'ব যেতিয়া ৱাই থাকিব ৱাইৰ আগত যদি কনচনেণ্ট থাকে তেতিয়া ৱাইটো ৰিপ্লেচ হৈ যাব আইৰে প্লাছ ই এছ অ'কে চ' সেইবোৰত ই এছটো এড হ'ব এণ্ড দেন এছ কেতিয়া থাকিব যেতিয়া ৱাইটোৰ আগত এটা ভাৱেল থাকিব আৰু লগতে যদি সেইটো এণ্ড হয় ৱাইৰে ঠিক আছে ভাৰ্বটো যদি এণ্ড হয় ৱাইৰ আগত এটা যদি ভাৱেল থাকে তেতিয়া অকল পিছত এটা এছ লিখিব লাগিব তাৰে বাহিৰে আমি একো সলনি কৰিব নালাগে ঠিক আছে আৰু লগতে বাকী যোনবোৰ ভাৰ্বছ আছে বেলেগ বেলেগ সেইবোৰৰ লগত অকল এছটো আমি এড কৰিব লাগিব ঠিক আছে এইখিনি আছিল আমাৰ যোনবোৰ ৰুল আছে আমি স্পেলিং মিষ্টেক যাতে নকৰোঁ সেইটোৰ কাৰণে এইখিনি ৰুল আছে তাৰপিছত আহিব আমাৰ নেগেটিভ চেণ্টেন্স চ' এটা নেগেটিভ চেণ্টেন্স আমি কেনেকৈ লিখিম চিম্পল প্ৰেজেণ্ট টেন্সৰ সেইটোৰ পেটাৰ্ণ দিয়া হৈছে চ' পেটাৰ্ণত কি দিয়া হৈছে ছাবজেক্ট যোনটো বহুত ইম্পৰ্টেণ্ট হয় তাৰপিছত আহিব ডু বা ডাছ ঠিক আছে এইটো নতুনকৈ এড হৈ গৈছে নেগেটিভ চেণ্টেন্সত চ' ফাৰ্ষ্টতে আমি এফাৰ্মেটিভ চেণ্টেন্স মানে পজিটিভ চেণ্টেন্সত আমি ডু আৰু ডাছটো দেখা নাছিলোঁ বাট দেন নেগেটিভ চেণ্টেন্সত এইটো লাগিব অ'কে তাৰপিছত আহিব নট নেগেটিভ মানে গম পাওঁ হয়নে চ' নটটো বহুত ইম্পৰ্টেণ্ট হয় নটটো নিলিখাকৈ এটা নেগেটিভ চেণ্টেন্স নহ'বই অ'কে তাৰপিছত আহিব ভাৰ্ব 1 এতিয়া আমি এক্সাম্পলৰ সৈতে চাম I do not learn my lesson okay they do not play hockey he does not write a letter Sita does not sing a sweet song you do not go to school we do not read our books he never tells a lie so yate rule number 1 so eketa hoise example negative sentences or ঠিক আছে so দেখি গম পালো I do not learn my lesson এটো এটা negative sentences হয় so ইয়াতে rule কেটামান আছে so সেই rule কেটা এতিয়া আমি চাও in negative sentences does not is used before the first form of verb with the third person singular object so yate ki hobo does not to ketia use kora hobo jetia first form of verb or logote third person singular subject thaibo janeke he she it or any name of person place or thing jetia third person mention kora hobo jonto singular hobo tetia ami does not use koribo lagibo do not use s or es with the verbs as shown in sentences 3 and 4 above so yate aro ta condition dia hoise je ami s ba es ami add koribo na lage jeneke yate sentence 3 aru 4 ot likha hoise jeneke he does not write a letter yate ami eku dhoroner s ba es ami add kora nai hoine tar bisot ki koise sentences 4 to henuka hoise Sita does not sing a sweet song okay so yate ami eku dhoroner s ba es ami add kora nai যেহেতু আমি কৰিব নালাগে কাৰণ কৰিলে এইটো ভুল হৈ যাব হয়নে সো এইটো হৈছে ফাৰ্স্ট ৰুল 1 ওকে তাৰপিছত আহিব ৰুল নম্বৰ 2 do not is used with the subjects plural in number you we they as shown in sentences 2 5 and 6 above and with I person singular as in sentence 1 above so আমি যেতিয়া do not to use কৰো ফাৰ্স্টতে তো আমি গম পালো does not কিতিয়া ইউজ হয় and then এতিয়া আহিব do not to আমি কেতিয়া ইউজ কৰিব পাৰিম যেতিয়া প্লুৰেল ইন নাম্বাৰ সাবজেক্টটো প্লুৰেল থাকিব নাম্বাৰত যেনেকৈ ইউ উই দে ওকে যেনেকৈ দেখাইছে এজ shown in sentences 2 5 আৰু 6 they do not play hockey ঠিক আছে ইয়াতে do not লিখা হৈছে ইয়াতে does not বুলি দিয়া নাই ঠিক আছে তাৰপিছত sentences number 5 sentence number 5 you do not go to school ইয়াতেও do not to mention কৰা হৈছে ইয়াতে does not লিখা হোৱা নাই তাৰপিছত আহিব 6 number sentence we do not read our books এটাও do not use কৰা হৈছে যেহেতু এটা এটা কন্ডিশন হয় আৰু লগতে and with I person singular যেতিয়া I person singular থাকিব যেনেকৈ as shown in sentence 1 above I do not learn my lesson যেতিয়া I বুলিও থাকিব সো তেতিয়া কি হ'ব do not to use হ'ব ঠিক আছে এইটো হৈছে ৰুল নম্বৰ 2 do not to আমি কিতিয়া ইউজ কৰিব পাৰিম তাৰ পিছত আহিব the word never shows negativity in itself so when using never before a verb do not use do or does not but verb
takes its S or ES form, you may see sentence number 7 above. So ইয়াতে কি কোৱা হৈছে যে the word never shows negativity. So যেহেতু never word to নিজৰ মাজতে এটা negativity দেখায় হয়নে show কৰে. So যেতিয়া আমি never to use কৰিম before a verb verb আগত যেতিয়া আমি never to use কৰিম তেতিয়া আমি কি use কৰিব নালাগে do বা does not. But আমি verb to কি change কৰিব লাগিব s or es form. মানে s বা es form to লৈ লয় সেই verb to ঠিক আছে যেনেকৈ example number 7 ত দিয়া হৈছে he never tells a lie. So ইয়াতে tells ৰ লগত s to আমি add কৰি দিছো যেহেতু আগত never বুলি mention হৈছে যোনটো itself a negativity ঠিক আছে so ইয়াতে কি কৈছে যে আমি do not বা does not আমি use কৰিব নালাগে never ৰ আগত কাৰণ হেতু অলৰেডি এটা নেগেটিভিটি দেখাই আছে শো কৰি আছে but then আমি কি চেঞ্জ কৰিব লাগিব verb টোৰ লগত as বা es আমি লিখিব লাগিব ঠিক আছে এটো হৈছে নেগেটিভ সেন্টেন্সেছৰ ৰুল কেটামান and then তোমালকে ভালকে আৰু এবাৰ ভিডিওটো চাই লবা যদি তোমালৰ কিবা কনফিউজন থাকে and then thank you